आलोचना करी जोर कथा बतरा पाती जाक जेटा सीट लगे कथा बतरा पाती ठीक करिब लाइब एतु इम्पोजिशनर कथा तो केतिया नाय হয় আপোনালোকে প্রার্থী তো কেতিয়া ঘোষণা করব বিউডি ঐক্য মঞ্চে কেতিয়া ঘোষণা করব প্রতিটো দলে নিজাববিয়াকে করব নে একেলগে করব আর যেটো নির্বাচন প্রায় চাপি আহিছে কেতিয়া মানে হওয়ার সম্ভাবনা আছে খুব সোনকালে ডিক্লারেশন হব ফর্মুলা কি হব সেই সম্পর্কত আমি ঠিক করা নাই যে আমি একেলগে গুটিব কারণ বিশেষকে কিছু কেইটামান রাষ্ট্রীয় রাজনৈতিক দল আছে তেওঁলোকে তেওঁলোকৰ এটা নিজা ব্যবস্থা আছে সিস্টেম এটা আছে সেইমতে গোটেই কামটো করব কিন্তু আমি বিরোধী ঐক্য মঞ্চৰ ফালৰ পৰা আমি এজ এ হোল আমি গোটেই কথাবোৰ আমি ডিক্লেয়াৰ কৰিম কোনে কত খেলিব অসম জাতীয় পৰিষদে কত কত খেলিব বা গোটেই ব্যৱস্থাটোত আপ যদি আহে টি এম চি যদি থাকে বা ৰাইজৰ দৰে নেখেলো বুলিয়ে কৈছে আমি সন্মিলিতভাৱে আমি ডিক্লেয়াৰ কৰাৰ আচলতে প্ৰয়োজনীয়তা আছে এইটো উচিত বুলি ভাবোঁ তেতিয়াহে মানুহৰ মাজত এটা এটা নেৰেটিভ এটা ঐক্যবদ্ধ আমাৰ যিটো যাত্ৰা এইটো তাৰ হেৰি হ'ব নাই ৰামেশ্বৰ তেলিয়ে গতিকে এইবাৰ কিন্তু বিজেপিয়ে পূৰ্বৰ মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালক কিন্তু প্রার্থী করব পারে গতিকে প্রার্থী সলাই লৈ নতুন প্রার্থী বা সর্বানন্দ সোনোয়ালক আগবাই দিব পারে গতিকে বিউডি ঐক্যর যেগুলি প্রার্থী সম্মুখত যেহেতু এগারী শক্তিশালী কেন্দ্রীয় নেতা সর্বানন্দ সোনোয়াল বা প্রাক্তন মুখ্যমন্ত্রী আর এগারী নিজকে জাতীয়তাবাদী বলে কেউ দাবি করে প্রাক্তন আসু নেতা গতিকে কোবাদ না কোবাদ বিউডি ঐক্যর প্রার্থীর সম্মুখত প্রত্যাহ্বান হব নাকি সর্বানন্দ সোনোয়াল যদি প্রার্থী হয় যিকোনো প্রার্থী হলে ডিব্রুগড় তো প্রত্যাহ্বানের বিষয় নহয় বিরোধী শক্তির কারণে কারণ ডিব্রুগড়ের যেটু অনগ্রসরতা মন্ত্রী সকলে দিয়া তেওঁলোকৰ পারফরমেন্স সেটোৱে মানে মানুহে ইতিমধ্যে এটা সিদ্ধান্ত লৈ পেলাইছে আর দ্বিতীয় কথাটো হৈ গল যে সর্বানন্দ সোনোয়াল ডাঙরিয়া প্রার্থী হলেও বা বেলেগ কোনোবা হলেও মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা প্রার্থী হলেও এটা ম্যাটার নকয় মই মানে এই কথাই কব খুঁজছো কারণ সোনোয়াল ডাঙরিয়া আপনি যেটো কথা কৈছে জাতীয়তাবাদের নেতা কা আন্দোলনের সময় তেওঁৰ ভূমিকার কথা মানুষে পাহরলে নেকি যিগৰাকী মুখ্যমন্ত্রীয়ে নিজের গাদি আসনখনে রক্ষা করব নোৱাৰিলে জাতির সংকটের সময় জাতিক কেনেকে সম্মুখৰ পৰা তেওঁ নেতৃত্ব দিব এই কথাটো মানুহে সকলোৱে বিচাৰ বিশ্লেষণ কৰিছে ন গতিকে বিজেপির ক্ষেত্রে কেউ তেওঁই নহয় বিজেপির ক্ষেত্রে দেখা পোৱা যায় যে তেওঁলোকে যিকোনো সময় তেওঁলোকে মুখ্যমন্ত্রী পদের প্রার্থী তেওঁলোকে সলাই দিব পাৰে যি পাঁচ ৰাজ্যৰ নির্বাচন হৈছে চারি ৰাজ্যৰ ফলাফলত সেয়া দেখা পোৱা গৈছে বিভিন্ন ৰাজ্যৰ বিজেপি যথেষ্ট ক'ৰবাত তেওঁলোকে সেই সিদ্ধান্ত লৈ লয় আপনাকে এটা বেলেগ এটা রাজনৈতিক প্রশ্ন সুদিব বিচাৰিছো যেটো প্রসঙ্গ আহি পৰিছে বিজেপির কেন্দ্রীয় নেতৃত্ব লওয়া এই সিদ্ধান্তর ফলতে নাকি বর্তমান অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় তেওঁৰ প্রতিপক্ষ বা কংগ্রেস দলের পুরনি ব্রিগেডের সদস্য সকলক লৈ বা আন আন সংখ্যালঘু একাংশ বিধায়কক লৈ নিজের একটা নতুন তৈরি করে লব খুঁজছে যে অনাকাঙ্ক্ষিত পরিবেশ যদি কারণে সৃষ্টি হয় যাতে সেই প্রত্যাহ্বান জানাব পাৰে কোবাদ না কোবাদ সেই রাজনীতি চলিছে নেকি কারণ কি দেখা পাওয়া গেছে বাঘে সাঘে সবে একেলগে এটা বর্তমান রাজনীতি বিজেপির রাজনীতি এটা অবস্থা এনেকুৱা ধৰণৰ যে তেওঁলোকৰ আসলতে বিজেপি কৈছিল পুরোনা বিজেপি একেবারে গুরুত্ব কমি আছে সকলোৱে জানে কথাটো যদিও চর্চার বিষয় নহয় এতিয়া গুরুত্ব নাই গুরুত্ব কোন কার আছে গুরুত্ব আছে হিমন্ত বিশ্ব শর্মা যখন কংগ্রেসের পৰা গৈছিল লগত থকা ওচরে পাজরে থকা দাদা ব্রিগেড বুলি কোৱা বুকুর কুটুম হওয়া এই মানুষের গুরুত্ব আছে সর্বানন্দ সোনোৱাল ডাঙরিয়ার লগত জাতীয়তাবাদী শিবিরের পৰা যখন বিজেপিলে গৈছিল তো গুরুত্ব নাই খবর রাখছো আপনাদের এই দুই চারি মানুষের গুরুত্ব নাই গতি দপদপায় থাকা মানুষ সকল বিজেপি তো হাইজেক করে দিলে হিমন্ত বিশ্ব শর্মা এন্ড হিজ কোম্পানি হাইজেক করার পাছত নিশ্চিতভাবে এই গোটেই কথা বতরাবর হিসাব নিকাশ এবার হব যিমান যি এতিয়া নিজের ব্যক্তিগত একটা অনুষ্ঠান নিচিনাকে বিজেপি করবলে যেটা চেষ্টা করে আছে নিজের মানুষ হব নিজে সকলো করব নিজে গোটেই মানুষবুরক লগাই পেনে মানে বিভিন্ন ঠাইৰ পৰা এইবোৰ কমিশন লব সিন্ডিকেট লব এইবোৰ সিন্ডিকেট চলাব এই যিটো চলি আছে এইটোৱে এবাৰ নিৰ্বাচনৰ মূল মানে বিজেপিৰ বিৰুদ্ধে চৰকাৰখনৰ বিৰুদ্ধে মূল শক্তি হব বিশেষকৈ মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ দুৰ্নীতি মুখ্যমন্ত্ৰীৰ পত্নী মুখ্যমন্ত্ৰীৰ পুত্ৰৰ কাম কাজ মুখ্যমন্ত্ৰীয়ে নিজে চলাই থকা এই দুৰ্নীতিৰ বিশাল যিটো কাম কাজ আৰু গোটেই প্ৰক্ৰিয়াটো তেওঁ এটা পৰিয়ালৰ নিচিনাকে তেওঁ বিভিন্ন মানুহক নন্দী ভিংগীত লগাই দিব প্রসঙ্গে যথেষ্ট চর্চা লাভ করেছিল গতি তিনি গগৈর ভূমিকা কি হব আর উজনি অসমত তার প্রভাব কি পড়ব আপনি ভাবে
চব মই তিনি গগৈৰ ভূমিকাতকৈ মই ভাবো যে অসমৰ জনগণৰ ভূমিকাটো মূল ভূমিকা হ'ব। অসমৰ জনগণে সঠিক আৰু শুদ্ধ সিদ্ধান্ত গ্ৰহণ কৰিব। আৰু মই মানে অসমত সকলোৰে সকলো মানুহৰ বিশেষকে এইটো যেটো গগৈ কেন্দ্ৰিক ৰাজনৈতিক মই কেতিয়াও বিশ্বাস নকৰো। সকলো মানুহৰ অসমৰ সমাজ জীৱনত প্ৰত্যেকৰ প্ৰতিটো জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মালৈ লোকে সকলোৰে সমাহাৰ অসমীয়া নামৰ জাতিসত্তা এটা মহাজাতি এটা গঢ় লৈ উঠিছে। গতিকে কোনো আহোম কেন্দ্ৰিক ৰাজনীতি গগৈ উপাধি কেন্দ্ৰিক ৰাজনীতি এইটো মই তীব্ৰ বিৰোধী। কেৱল মাত্ৰ এটা কথাই কব খুজিছো যে মই যুঁজি আছো যুঁজিম, অখিল গগৈ যুঁজি আছে যুঁজিব। তেওঁলোকৰ এটা নিজা এটা শক্তি আছে, নিজা এটা সকলোৰে এটা আইডেণ্টিটি আছে, সকলোৱে সংগ্ৰামী সত্তা বুলি জানে। গৌৰৱ গগৈও সংসদৰ মজিয়াত অতি শক্তিশালী ভূমিকা পালন কৰিছে, প্ৰধানমন্ত্ৰীকে বিব্ৰত কৰি দিছে প্ৰশ্নবাণেৰে। গতিকে এই শক্তিটো তেওঁলোকৰ আছে দুইজনৰে। মই তেনে মুখটো মই একেবাৰে নিশ্চয় একেবাৰে আমি সাধাৰণ মই যুঁজি আছো যুঁজি থাকিম, সাধাৰণ সৈনিক আৰু যুঁজাৰু মই মোৰ দায়িত্ব পালন কৰিম, মই মোৰ দায়িত্ব পালন কৰিম। কিন্তু মূল দায়িত্ব সাধাৰণ জনগণৰ আৰু কোনো গগৈ কেন্দ্ৰিক কথা বতৰা ইয়াত নাই। সকলোকে শইকীয়া বৰা কলিতা শৰ্মা আলি বৰতাকুৰ সকলোকে লৈ জাতি। সেইকাৰণে এই যিটো কথা মই আহফলা ৰাজনীতি আহোম কেন্দ্ৰিক গোষ্ঠীগত ৰাজনীতি এইবোৰত মই একেবাৰে বিশ্বাস নকৰোঁ। আমি সকলোৱে সন্মিলিতভাৱে দেশৰ যিটো প্ৰত্যাহ্বান দেশৰ যিটো মানে সমাজৰ অসমৰ যিটো ভয়ংকৰ যিটো পৰিৱেশ পৰিস্থিতি সকলোৱে সন্মিলিতভাৱে আমি যুঁজি এইটো নাইকিয়া কৰিব লাগিব, এই শক্তিসমূহক উৎখাত কৰিব লাগিব। এইটো সময়ৰ আহ্বান আৰু দায়িত্ব জাতীয় দায়িত্ব হিচাপে সকলোৱে পালন কৰিব লাগে। এইটো মোৰ মূল কথা। হয়, আপোনাৰ সেইটো মন্তব্য। গৌৰৱ গগৈৰ যিটো তেওঁৰ স্থিতিক লৈ পেলাই বা বিশেষকে তেওঁ কোনটো সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব, যদিও কংগ্ৰেছৰ সেই আভ্যন্তৰীণ বিষয়, কিন্তু দেখা পোৱা গৈছে বহু দল সংগঠনে বা বহু ৰাজনৈতিক দলে বা তেওঁলোকৰ দলৰ বহু শীৰ্ষ নেতৃত্বই বিচাৰিছে উজনি অসমৰ পৰা অৰ্থাৎ যোৰহাট লোকসভা সমষ্টিৰ পৰা গৌৰৱ গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰক। কাৰণ কি, এটা সংখ্যালঘু প্ৰধান অঞ্চলত প্ৰতিদ্বন্দ্বিতা কৰাতকৈ যদি যোৰহাট লোকসভা সমষ্টিৰ পৰা তেওঁ প্ৰতিদ্বন্দ্বিতা কৰে তেতিয়াহ'লে এটা ভাল বাৰ্তা যাব। বিজেপি যি দেখুৱাব খোজে যে কংগ্ৰেছ দলটো সংখ্যালঘুৰ দল বুলি তেওঁলোকে প্ৰতিষ্ঠা কৰিব খোজে, গতিকে তাৰ এটা বিপৰীত বাৰ্তা যাব পাৰে বুলি ৰাজনৈতিক মহলত ধাৰণা কৰা হৈছে। আপোনাৰ ব্যক্তিগত মতামত, গৌৰৱ গগৈ কৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব লাগে? মোৰ বক্তব্যটো হ'ল যে গৌৰৱ গগৈ কৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব এইটো তেওঁলোকৰ দলে সিদ্ধান্ত ল'ব, এইটো আমি ইম্পোজ কৰাটো উচিত নহয় বা আমি কোৱাটো উচিত নহয়। দ্বিতীয় কথাটো হ'ল যে এই ধৰ্মীয় সংখ্যালঘু সংখ্যাগুৰু এইটো ৰাজনীতিৰ মাজলৈ আনিব নালাগে। এইটো আমি এটা নেৰেটিভ এইটোৱেতো কৰি আছে। আৰু বিজেপিৰ যিটো ভয়াৱহ সাম্প্ৰদায়িকতাৰ জাল এইখনত আমি কোনেও ভৰি দিব নালাগে। অসমত সংখ্যাগুৰু সংখ্যালঘু সকলোৰে সমান অধিকাৰ আছে। আমি সংবিধান নামানো নেকি? সংবিধানে প্ৰতিগৰাকী নাগৰিকক সমান অধিকাৰ দিছে। গতিকে সংখ্যালঘু আৰু গুৰু বুলি কৈ মানুহৰ মাজত সাম্প্ৰদায়িক মেৰু বিভাজন কৰাৰ কোনো অধিকাৰ নাই। আৰু এই ক্ষেত্ৰত এই নেৰেটিভবোৰক এই যিটো ফলছ প্ৰপাগেণ্ডা এইবোৰক কেতিয়াও গুৰুত্ব দিব নালাগে। সংখ্যালঘু সংখ্যাগুৰু সেই কনচেপ্টটোৰ মই তীব্ৰ বিৰোধী। মই ভাবো যে অসমৰ মানুহৰ সুৰক্ষিত ভৱিষ্যত সামূহিক যিটো ভৱিষ্যত শক্তিশালী কৰিব লাগে, সামগ্ৰিক উন্নয়ন যিটো লাগে, মানুহৰ মাজত যিটো ছচিয়েল ইনইকুৱেলিটি অসমতা যিটো আহিছে, যিটো বৰ্ণবাদ আনিবলৈ বিচাৰিছে, যিটো সাম্প্ৰদায়িকতাৰ মেৰুকৰণ কৰিব বিচাৰিছে, এইটো শেষ হ'ব লাগে। এই এই যিটো নেৰেটিভ তাৰ কাউণ্টাৰ নেৰেটিভ খাৰা কৰিব লাগে। ডিভিজন যিটো পলিটিক্স, বিভাজনৰ ৰাজনীতিৰ বিৰুদ্ধে ঐক্যবদ্ধ হোৱাৰ চিন্তা চেতনা দিব লাগিব। নহ'লে সামাজিক যিটো ভৱিষ্যত, ৰাজনৈতিক ভৱিষ্যত, কোনোবা নেতা হৈছে, কোনোবা মন্ত্ৰী হ'ব, কোনোবা মুখ্যমন্ত্ৰী হ'ব, এইবোৰ হৈ থাকিব, আহি আছে, গৈ থাকিব। কিন্তু অসমৰ সামাজিক ভৱিষ্যতৰ ওপৰত পৰিব পৰা প্ৰভাৱ সম্পৰ্কত আমি আজিয়ে ভাবিব লাগিব। গতিকে মানুহৰ মাজত সংকীৰ্ণতা, ঘৃণা আৰু বিভাজনৰ বীজ সিঁচি এই গোটেই কথাটোত গৌৰৱ গগৈ ক'ত হ'ব, ক'ত নহ'ব, ক'ত হ'লে কাৰ প্ৰতিনিধি, এনেকুৱা ধৰণৰ একেবাৰে নিম্ন ৰুচিসম্পন্ন আলোচনা বিলোচনা হোৱাটো মই উচিত নহয় বুলি ভাবোঁ। আমি আমাৰ অসমখন সকলো প্ৰান্তত মোৰ অসম, মই অসমৰ যিকোনো